Hello friends, আজি মই আপোনালোকৰ মাজলৈ পুনৰবাৰ এটা নতুন ভিডিঅ' লৈ আহিছো। আজি ভিডিঅ'টোত আমি কেনেকৈ কুৰ্তি কাটিং কৰিব পাৰো হেতু আপোনালোকক দেখুৱাম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক আৰু কমেন্ট নিশ্চয় কৰি দিব। এটো চাওক ফ্ৰেন্ডছ, প্ৰথমতে আপোনালোকে কাপোৰটো ফোল্ড কৰি ল'ব। এটো মই ফোল্ড কৰি লৈছো। তো 1 2 3 4 ইয়াত ফোল্ড হৈ আছে। 4 ফোল্ড কৰি ল'ব। তাৰ পিছত কাপোৰটো এইফালে ওপেন সাইডটো ৰাখিব আৰু কাপোৰটোৰ ফোল্ড সাইডটো এইফালে ৰাখিব। কাপোৰটোৰ ফ্ৰন্ট পাৰ্টটো আৰু বেক পাৰ্টটো দুইটা মই একেলগে ফোল্ড কৰি লৈছো। সেইকাৰণে কাপোৰটো 4 ফোল্ড হৈছে, নহলে ডাবল ফোল্ড হলো হয়। যি সকল ক্ষীণ বা মিডিয়াম সেই সকলে 2.5 মিটাৰ বা 3 মিটাৰ কাপোৰ ল'ব লাগিব আৰু যি সকল শকত তেওঁলোকে 3.5 মিটাৰ কাপোৰ ল'ব লাগিব আৰু হাত পটা কুৰ্তি বনালে 2 মিটাৰ কাপোৰ দি হৈ যাব ক্ষীণ শকত দুইটাৰ কাৰণে। এতিয়া প্ৰথমতে আপোনালোকে যেটো কান্ধ আছে এই কান্ধটোৰ মেজাৰমেন্ট কৰিব লাগিব। টেপটো ধৰি প্ৰথমতে 3 ইঞ্চৰ দাগ এটা দি লৈছো। তাৰ পাছত 3 ইঞ্চত টেপটো ধৰি 4 ইঞ্চত দাগ এটা দি ল'ব। শোল্ডাৰটো দুভাগ কৰিব লাগে আৰু 14.5 7। এতিয়া আৰ্মহোলৰ জোখ লম। আৰ্মহোল লৈছো 7 ইঞ্চ। এটো সবেই কি ল'ব পাৰিব, একো প্ৰবলেম নহয়। এতিয়া নেক লাইনৰ লেন্থটো লৈছো। নেক লাইনৰ লেন্থটো মই লৈছো 5 ইঞ্চ আৰু আপোনালোকে 5 ইঞ্চ ল'ব পাৰিব। মাৰ্কিং কেইটা কৰি ললো আৰু এতিয়া মাৰ্জিন কেইডাল টানি লওঁ। এইফালে মাৰ্জিনডাল এনে অলপ টানি লৈছো, পাছত চেষ্টৰ লগত মিলাব লাগিব। এতিয়া নেক লাইনৰ লেন্থটো আৰু নেক লাইনৰ বহলটোৰ মাৰ্জিনটো টানি লৈছো। এতিয়া আমি চেষ্টৰ মেজাৰমেন্ট লম। চেষ্টটো 4 ভাগ কৰিব লাগে। মোৰ টোটেল চেষ্ট আছিল 37। 37ক 4 ভাগ কৰিলে হ'ব 9 আৰু 9ৰ লগত মই 1 ইঞ্চ লুজিং লৈ লৈছো এক্সট্ৰাকে। মই কাপোৰ অলপ বেছি লুজ পিনো, সেইকাৰণে 1 ইঞ্চ লুজ লৈ 3 ইঞ্চত মাৰ্কিং এটা কৰি লৈছো। এতিয়া আমি দৈৰ্ঘ্যটোৰ মেজাৰমেন্ট লম। কুৰ্তিটোৰ একেবাৰে ওপৰত টেপডাল ধৰি দৈৰ্ঘ্যটোৰ জোখ লৈ ল'ব। সকলোৰে দৈৰ্ঘ্যটো বেলেগ বেলেগ হ'ব। মই মোৰ মতে দৈৰ্ঘ্যটো 38 লৈ লৈছো। যি সকল অলপ চাপৰ সেই সকলে অলপ কমকৈ ল'লে হ'ব। 1.5 ইঞ্চ এক্সট্ৰাকে লৈ লৈছো কাপোৰটো ফোল্ড কৰি চিলাবলৈ। যিহেতু মোৰ মাৰ্কিংবোৰ হৈ গ'ল, এতিয়া মাৰ্জিনবোৰ টানি ল'ম। চেষ্টৰ যিটো মাৰ্জিন অলপ টানি থৈছিলো হেতুৰ লগত এতিয়া দৈৰ্ঘ্যটোৰ মাৰ্জিনটো টানি চেষ্টৰ মাৰ্জিনৰ লগত মিলাব লাগিব। এই মাৰ্জিনডাল মই এনে অলপ পাতলকৈ টানি লৈছো। লেন্থটোৰ মেজাৰমেন্ট লৈ মই এক্সট্ৰা কাপোৰবোৰ কাটিং কৰি লৈছো। এইখিনি কাপোৰ এতিয়া হাতৰ কাৰণে থাকিলে। চেষ্টটো 10 ইঞ্চত মাৰ্কিং কৰিছিলো, এতিয়া মাৰ্জিনডাল টানি দেখুৱাই দিছো। এইখিনি আমাৰ চেষ্ট। এতিয়া ৱেষ্টৰ লেন্থটো লৈছো। ৱেষ্টৰ লেন্থটো মই লৈছো 12। আপোনালোকে 13 14 ল'ব পাৰিব। এতিয়া ৱেষ্টৰ ৱাইডটো বহলটো পুৰণা কুৰ্তিৰ পৰা মেজাৰমেন্ট লওঁতে আছিলে 32 আৰু সেইমতে আপোনালোকে লৈ ল'ব মেজাৰমেন্ট মতে। এতিয়া মই 32 লৈ লৈছো, দেখুৱাই দিছো। 32ক 4 ভাগ কৰিব লাগিব। দুভাগ কৰিলে হ'ব 16 আৰু 4 ভাগ কৰিলে হ'ব 8। দেখিব পাৰিছে 8 হৈছে 4 ভাগ কৰি আৰু আমি 8 ইঞ্চ লৈ ল'ব লাগিব। আৰু মই 1 ইঞ্চ লুজিং লৈ লৈছো। 1 ইঞ্চ কাপোৰ লুজিঙৰ কাৰণে বহাই লৈ মই 9 ইঞ্চত মাৰ্কিং এটা কৰি লৈছো। মাৰ্কিং কৰা হৈ গ'ল। এতিয়া মই মাৰ্জিন কেইডাল টানি লৈছো। হিপৰ লেন্থটো লৈ লৈছো।
হিপৰ লেন্থটো লৈছোঁ মই 19 আৰু 19 আপোনালোকে ল'ব পাৰিব। এতিয়া হিপৰ বহলটো ল'ব লাগিব আৰু মোৰ হিপ আছিলে 36ৰ 4 ভাগ কৰিব লাগিব। এইটো 36 লৈ লৈছোঁ আৰু 2 ভাগ কৰিছোঁ। 2 ভাগ কৰিলে হ'ব 18 আৰু 4 ভাগ কৰিলে হ'ব 9। দেখিছে 4 ভাগ কৰিলে হ'ব 9 আৰু এতিয়া আমি 9ত দাগটো দি ল'ব লাগিব। 9ত দাগটো দিব লাগে। মই চবতে 1 ইঞ্চকৈ লুজিং লৈ আছিলোঁ, ইয়াতো লুজিং লৈ লৈছোঁ। 10ত দি দিছোঁ 10 ইঞ্চত। হিপৰ মেজাৰমেণ্ট লোৱা হৈ গ'ল আৰু এতিয়া মাৰ্জিন কেইডাল টানি দিছোঁ। এতিয়া আমাৰ কাপোৰত এক্সট্ৰাকৈ লুজিং ল'ব লাগিব আৰু মই 1.5 ইঞ্চ লুজিং লৈ লৈছোঁ। ইন ফিউচাৰত কেতিয়াবা টাইট হৈ গ'লে লুজ কৰিব পাৰিব। মাৰ্কিং কেইটা কৰা হৈ গ'ল আৰু এতিয়া মাৰ্জিন কেইডাল টানি লৈছোঁ। এতিয়া আমাৰ চেষ্ট আৰু লেন্থৰ মেজাৰমেণ্টটো কৰা হৈ গ'ল। এতিয়া আৰ্মহোলৰ শ্বেপটো দিবলৈ প্ৰথমতে 1.5 ইঞ্চত মাৰ্কিং এটা কৰি ল'ব বেক চাইডৰ কাৰণে। তাৰপিছত ফ্ৰণ্ট চাইডৰ কাৰণে 1 ইঞ্চত মাৰ্কিং এটা কৰি ল'ব। ফ্ৰণ্ট চাইডৰ আৰ্মহোলৰ শ্বেপটো দিবৰ কাৰণে 1/2 ইঞ্চ শোল্ডাৰৰ পৰা ভিতৰৰ ফালে শ্বেপটো টানি ল'ব আৰু বেক চাইডৰ শ্বেপটো দিবৰ কাৰণে আৰ্মহোলৰ 7 ইঞ্চৰ পৰা 3.5ত দাগ এটা দি ল'ব আৰু 3.5ৰ পৰা শ্বেপটো দি ল'ব। আৰ্মহোলৰ শ্বেপটো দিবলৈ এনেকৈ 1 ইঞ্চত ফ্ৰণ্ট চাইডৰ কাৰণে মাৰ্কিং কৰি শ্বেপটো দি ল'ব। এইপিনে 1/2 ইঞ্চ ভিতৰৰ ফালে সোমাই দিব। এই মাৰ্জিনডালৰ পৰা 1/2 ইঞ্চ ভিতৰৰ ফালে সুমিয়াই শ্বেপটো দিব আৰু বেক চাইডৰ কাৰণে 1.5 ইঞ্চত মাৰ্কিং কৰি ইয়াত 7ৰ হাফ আছিলে 3.5ৰ পৰা ইয়াৰলৈকে শ্বেপটো দি ল'ব। এতিয়া ফ্ৰণ্ট চাইডৰ নেকটোৰ শ্বেপ দিবলৈ 1/2 ইঞ্চত মাৰ্কিং কৰি ল'ব আৰু 1/2 ইঞ্চত মাৰ্কিং কৰি মাৰ্জিনডাল টানি ল'ব। তাৰপিছত শ্বেপটো মিলাই ধুনীয়াকৈ দি দিব ফুলকৈ। শোল্ডাৰটোত 2 পইণ্ট বেকাকৈ মাৰ্জিন টানিব লাগিব আৰু এতিয়া মাৰ্জিনডাল টানি লৈছোঁ। এতিয়া আমাৰ কুৰ্তি মেজাৰমেণ্টটো লোৱা হৈ গ'ল আৰু কাটিং কৰাটো মই নেদেখুৱাওঁ, কাটি লৈ দেখুৱাই আছোঁ। এইপিনৰ পৰা কাটি আহিব আৰু এইফালে দি কাটি আহি এই 2 পইণ্ট মাৰ্জিন টানি লোৱা ইপিনে কাটি আহি ইপিনে কাটি আহিব। এয়া বেক চাইডৰ আৰ্মহোলৰ কাপোৰখিনি লগতে কাটি ল'ব। কাটি লৈ ইপিনে কাটি আহিব। তাৰপিছত ইপিনে কাটি আহি ইপিনে দি কাটি দিব লাগিব আৰু আমি লেন্থটো কাটি লৈছোঁ। বেক নেক লেন্থটো 2 ইঞ্চ লৈ মাৰ্কিংটো কৰি লৈছোঁ। এতিয়া মাৰ্জিনডাল টানি ল'ম। বেক নেকৰ শ্বেপটো দিবলৈ ইয়াতো 1/2 ইঞ্চত মাৰ্কিং কৰি মাৰ্জিনডাল টানি শ্বেপটো দি ল'ব। এতিয়া কাটিংটো মই বেক নেকৰ পৰা কাটিং কৰি যাম। কুৰ্তিটো দেখিব পাইছে কাটিং কৰি ল'লোঁ আৰু এতিয়া বেক পাৰ্টটো চাইড কৰি লওঁ। এতিয়া ফ্ৰণ্ট পাৰ্টৰ নেক লাইনটো কাটিব লাগিব। এতিয়া কুৰ্তিৰ ফ্ৰণ্ট পাৰ্টৰ নেকটো কাটি ল'লোঁ। এইটো মই কুৰ্তিটোৰ বেক পাৰ্টটো আৰু বেক পাৰ্টৰ নেক ডিজাইনটো চেঞ্জ কৰি ল'লোঁ। গোটেইখিনি মোৰ হৈ গৈছে। আজি মোৰ ইমানখিনিয়ে দেখুৱাবলগীয়া আছিলে। চিলাইটো মই নেক্সট ভিডিঅ'ত দেখুৱাম। ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্টত জনাব। ভাল লাগিলে লাইক আৰু কমেণ্ট নিশ্চয় কৰি দিব।
হাতৰ মেজাৰমেণ্টটো লোৱা মই নেদেখুৱাওঁ, ভিডিঅ'টো বহুত দীঘল হৈ গৈছে। আজি ইমানতে সামৰণি মাৰিলোঁ। নেক্সট ভিডিঅ'লৈ আকৌ আপোনালোকৰ মাজলৈ